বেশ নমস্কার, নতুন একটা ভিডিও লৈ আপোনালোক স্বাগতম জানাইছো। বহুত দিনৰ মূৰত ভিডিও দিছো আৰু আজি মই যিটো জায়গাত আছো এটা এটা ঐতিহাসিক জায়গা, আলাবৈ ৰণ যিটো হৈছিল আহোম আৰু মোগলৰ মাজত, সেই আলাবৈ ৰণৰ ক্ষেত্ৰত মই আছো। এইবিলাক গোটেই বিস্তৃত পথাৰ, এখন আলাবৈ পথাৰ বুলি কয়, আৰু ইফালে পাহাৰ আছে, এইবিলাক আজ্ঞাথুৰী পাহাৰ, আৰু ইফালে আলাবৈ পাহাৰ বুলিও আছে। গতিকে এই অঞ্চলটোত আমি আহিছোঁ, আজি এটা প্ৰগ্ৰেম আছে। মানে ইয়াতে দীঘলী বিল এটা আছে আলাবৈ পথাৰতে, এইটো বিল এটা আছে। বিলটোত মানে চৰাই, বহুত পৰিভ্ৰমী চৰাইবিলাক আহে। যেতিয়া শীতকাল এতিয়া আৰম্ভ হৈছে, চৰাইবিলাক আহিছে। বাৰ্ড ৱাচিং প্ৰগ্ৰেম এটা কৰিছে আমাৰ ফৰেষ্ট ডিপাৰ্টমেণ্টৰ পৰা, বন্ধু কামাল আজাদ আছে, তেওঁ লাগি ভাগি এই প্ৰগ্ৰেমটো কৰিছে। বাৰ্ড ৱাচিং হ'ব, এতিয়া আহি পাইছোঁ, চাওঁ কি দেখিব পাৰি। আপোনালোক প্ৰথমতে ওপৰৰ পৰা জেগাটো প্ৰথমতে চাই লওক। এতিয়া আমি নগৰ বন উদ্যান আহি পালোঁ, ইয়াতে ইন্ট্ৰডাকশ্যন হৈ চলি আছে আৰু আমি ৰেজিষ্ট্ৰেশ্যন কৰি লৈছোঁ কোন কোন আহিছে। কিন্তু ইয়াতে প্ৰগ্ৰেমটো যিহেতু অলপমান দীঘলীয়া, দিনজোৰা প্ৰগ্ৰেম। ইয়াতে আহোমসকলে পাহাৰতে, এইটো পাহাৰত ঢুকা দিছিল মানে মোগলক। ইয়াতে আহোম সৈন্য আছিল, মোগলক মানে নদী দি যাবৰ কাৰণে বাধ্য কৰাইছিল। আমি আহোঁতে কথা পাতি পাতি আহিছোঁ তাত, আৰু সেইফালে দক্ষিণফালে অলপ গেপ আছিল, তাতে গড় দি ফেলে মোগলক ফ'ৰ্চ কৰিছিল যাতে নদী দি যায়। তো এইবিলাক টিলাত উঠিলে আমি এইটো চেঞ্জ কৰোঁ মানে কেতিয়াবা লাগে তেনেকুৱা। আমি এতিয়া মেইন ছাইটলৈকে যাম, য'ত নেকি আমি দীঘলী বিল বুলি কোৱা হৈছে, সেই দীঘলী বিললৈকে যাম। ইয়াৰ পৰা অকণমান দূৰ আছে, 10 মিনিটমান লাগিব বোলে গাড়ীত যাব লাগিব। আকৌ ইয়াতে অলৰেডি চিনাকি পৰ্ব, ৰেজিষ্ট্ৰেশ্যন এইবিলাক হৈ গ'ল, তাৰপৰা ঘূৰি আহি আকৌ আমি ইয়াতে জমা হ'ম। আহি পালোঁ দীঘলী বিল, গ্ৰুপিং হৈ আছে মানে আমি বেলেগে বেলেগে গোটেই বিলখনৰ চাৰিওফালে, এইবিলাক এখন বিলটো, বিলখনৰ চাৰিওফালে আমি যাম গ্ৰুপ হৈ হৈ। ৰাতিপুৱা অকণমান দেৰি হ'ল, এতিয়া 8:30 বাজিলে, আমি 7:00 আহি পোৱাৰ কথা আছিল। ৰাতিপুৱা চৰাইবিলাক বেছিকৈ আহে, যদিও চবৰে নাই, চবে একবাৰ একবাৰ বাইনকুলাৰটো ইউজ কৰিব। সৰুতে এনেকুৱাকৈ প্ৰথমতে এইটো চবৰে এইখিনি সৰু ডাঙৰ থাকে, সেই গতিকে এইটো মিলাই ল'ব প্ৰথমতে, এনেকৈ কাৰ কিমান হয়। তাৰপিছত প্ৰথমতে দূৰত দুইটাই দি চাই পেলাই এটা বস্তু ফিক্স কৰি ল'ব। ব্ৰেকফাষ্টটো কৰি আমি ভাগ ভাগ হৈ এনেকৈ আহিছোঁ। ইফালে আমি চাই আছোঁ, ছাৰে আমাৰ দেৱাংগ মহলীয়া ছাৰ আছে, দাদা, তেওঁ আমাক চৰাই কিছুমানৰ নাম কৈ আছে। আমি আৰু জানো বগলী, কণামুচৰি, পানীকাউৰী, এইখিনিয়ে জানো, আৰু পানীহাঁহ এইখিনিহে জানো। কিন্তু তাৰে বগলীৰ ভাগ ভাগ আছে, সেইবিলাক তেওঁ দাদাই কৈ আছে আমাক। আৰু যিবিলাক ষ্টুডেণ্ট আহিছে ইউনিভাৰ্চিটি, আৰু কটন ইউনিভাৰ্চিটি আৰু গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা, ষ্টুডেণ্টবিলাকে ধুনীয়াকৈ নামবিলাক লিখি গৈছে। চৰাইবিলাক একদম শান্ত হৈ বহি আছে পানীত, আৰু কিছুমান উৰি যায় আহে, পৰিভ্ৰমী চৰাই কিছুমান এইফালে আহিছে। নামবিলাক ষ্টুডেণ্টবিলাকে লিখি আছে, ছাৰসকলে কৈ আছে ধুনীয়াকৈ। 16টামান স্পেচিছ, 18টামান স্পেচিছ পালে এতিয়া। দীঘলী বিলখন বেছি ডাঙৰ বিলো নহয়, সৰু বিল, তথাপি মানে এইফালে পাহাৰৰ দাঁতিটো, এইফালে পাহাৰ আছে, আৰু এইফালে সেইফালে এখন গোটেই পথাৰ, পথাৰখনৰ সেইফালে ব্ৰহ্মপুত্ৰ। বিলখন বহুত দীঘলটো, দীঘলী বিল, নামে দীঘলী বিল, হয়নে কামাল? হয় হয়, নামটো দীঘলী বিল। আনটো মূৰত যাম, এতিয়া আমি সিটো মূৰত যাম, আৰু সিফালে বোলে নাও আছে, নাৱত উঠি আমি সিপাৰ হৈ যাম, হৈ পিনে আমি তাৰ সিফালেও কিবা চৰাই কি কি আছে চাম আৰু। স্পটটো আহি পালোঁ, সিফালে মানে বিলটোৰ অকণমান মাজৰ ফালে আহিছোঁ। বিল মানে এইফালে ৰাস্তাই আছে, সিফালে তাৰমানে কি হয় অলপ ওপৰ, বাৰিষাহে পানী থাকে, এতিয়া পানী কম, আৰু ইফালে নাৱৰ মাছমৰীয়া নাও কিছুমান আছে, আমি নাৱত যাব পাৰিম বুলি কৈছে, চাই লওঁ। সেইফালে আলাবৈ যিখন পাহাৰ, সেইফালে আছে, মই দেখুৱাইছোঁ ৰ'ব, কেমেৰাত দেখা পাইছিলে, আলাবৈ ৰণৰ যিখন পাহাৰ,
টাইম না চলি হত ভয় লাগিছে নাই ভাল লাগিছে আলাবৈ কথা দিছো আলাবৈ আমার পিছফালে যেটু পাহাড় এখন আলাবৈ পাহাড় আৰু ইয়াতে এসময়ত মোগল আৰু আহোমৰ মাজত যুদ্ধ হৈছিল আৰু আলাবৈ ৰণ বুলি ইতিহাসত আমাৰ বুৰঞ্জীত বিখ্যাত আলাবৈ ৰণ আমাৰ আহোমসকলে হাৰিছিল কিন্তু তাৰ পিছতেই যিটো পৰৱৰ্তী যুদ্ধ হ'ল তাতে শৰাইঘাটৰ ৰণ যিটো হ'ল তাতে আহোমে জয়লাভ কৰিছিল আৰু আমাৰ আপোনাৰ ঠিক পিছফালে যিখিনি পাহাৰ আছে আগিয়াথুৰি পাহাৰ ইয়াতে আহোমসকলে খাপ পিটি মানে মোগলক হেৰি দিছিল বাধা দিছিল আগুৱাই যাবৰ কাৰণে আৰু এইটো বিল বিলেও নিশ্চয় বাধা দিছিল আৰু বিলৰ সিপাৰে আহোম সৈন্য ইফালে মোগল সৈন্য আৰু এই আলাবৈ যুদ্ধক্ষেত্ৰ ইয়াতে আজি আমি চৰাই চাব আহিছোঁ আৰু যেতিয়া ইয়াতে যুদ্ধ হৈছিল বহু হাজাৰ হাজাৰ সৈন্য সামন্ত মৰিছিল আৰু সেইবিলাকক ইয়াতে এই গছবিলাক যে আছে গছৰ তলতে মৈদাম মৈদামত মানে সিহঁতক হেৰি কবৰ দিয়া হৈছিল সমাধি দিয়া হৈছিল আমি পাৰ হৈ আহিলোঁ মানে বিলখনৰ মাজলৈকে আহিছোঁ মাজত অকণমান মানে মাটি আছে আৰু সেইফালৰ পৰা আৰু কেইজনমান মানুহ আছে আমাৰ আমি দুখন নাও লৈছোঁ মাছমৰীয়াৰ পৰা দুখন নাৱত কিছু মানুহ আহিলোঁ আৰু আহি আছে আৰু ইফালে চৰাই কিমান চৰাই দেখিছোঁ মই এতিয়া আমাৰ এইটো মোৰ কেমেৰাটোত জুম বেছি নাই চৰাই বিচাৰি অকণমান ঘূৰিব লগা হৈছে দুপৰীয়া হৈ আহিল চাৰে দহটামান বাজিল গতিকে চৰাইবিলাক অকণমান ৰাতিপুৱাই বেছি পোৱা যায় এতিয়াতো উৰি উৰি গৈছে কিছু তথাপি বিলৰ সিফালে অকণমান আছে আমি তাকে গৈ আছোঁ এই দাদা আমাৰ ফৰেষ্টৰ দাদা তেওঁলোকেও আমাক দেখুৱাই লৈ আহিছে এইফালে দাদা এইবিলাকতো বাৰিষাটো পূৰা পানী থাকে ন সাগৰ নিচিনা হৈ থাকে ন আমি গুচি আহিবলগা হ'ল আগত আৰু চৰাই তৰাই নাই উৰি গুচি গ'ল শেষেই হ'ল কিন্তু আমাৰ এই ল'ৰা ছোৱালীবিলাক আহিবই নোখোজে কলেজৰ ইউনিভাৰ্চিটিৰ যিখিনি ল'ৰা ছোৱালী আছে সিহঁতে মানে অলপ সিহঁতৰ কাৰণে বাহিৰত এনেকৈ ওলাই অহাটো সদায় নহয়তো ইণ্টাৰেষ্টিং পাইছে সিহঁতে বহিয়ে আছে তাতে কিছুমানতো বহি লৈছে কিছুমানে গোটেই বাইনকুলাৰ লৈ চায়ে আছে আলাবৈ ৰণৰ যিটো ৱাৰ মেমৰিয়েল ইয়াতে বনাব সেই আলাবৈ পাহাৰখনৰ সিপাৰে সেইটোত এটা মানে পৰ্যটন ক্ষেত্ৰখনত বহুত আগবাঢ়িব যেন পাইছোঁ হয় আৰু যিটো দীঘলী বিল বিলটো এটা পৰ্যটন ক্ষেত্ৰই হয় কিন্তু এতিয়া চাৰিওফালৰ পৰা সংকুচিত হৈ আহি আছে বাৰু হয় তথাপি কেতিয়াবা ৰাতি থাকিব কাৰণে ইয়াতে ভাল হ'ব চাগে পাৰিব কেম্পিং কৰিব পাৰিব তেনেকৈ আলাবৈ এইটো হ'লে পৰ্যটনৰ ক্ষেত্ৰত পৰ্যটনৰ ক্ষেত্ৰত বহুতখিনি আগবাঢ়িব এনভাইৰনমেণ্ট আৰু গুৱাহাটীৰ পৰা একদম ওচৰতে ওচৰ বেছি সময় নালাগে আধা ঘণ্টাতে জালুকবাৰীৰ পৰা আধা ঘণ্টাও নালাগে ধৰক হয় এনেকৈ গতিকে ধুনীয়া জেগা আহিব পাৰে আপোনালোকে গোটেইখিনি আকৌ ইয়াতে লগ হৈছোঁ আহি আৰু ইয়াৰ কামটো আমি এতিয়া আহি পেলাই আমিনগাঁও ধাবাখনত খোৱা লোৱাৰ ব্যৱস্থা কৰিছে আৰু আমি যিখন পাহাৰত গৈছিলোঁ এইখন হৈছে এইখন পাহাৰ এই পাহাৰখন মানে এইখিনি গোটেই চিলা ৰেঞ্জ বুলি কয় একদম সিফালৰ পৰা সিফাললৈকে গোটেই চিলা ৰেঞ্জ এই চিলা ৰেঞ্জৰ সেইটো চাইডে যিখিনি আলাবৈ পথাৰ আছিলে সেই তাতে গৈছিলোঁ আমি আলাবৈ পাহাৰত গতিকে এইখন মানে বৰ এটা ইতিহাস সমৃদ্ধ ঠাই ভাত চাত খাই হৈ গ'ল আমাৰ চবৰে পেট ভৰ্তি এতিয়া যাব লাগে ঘৰলৈ দাদা আজি ভাল লাগিলে আপোনাৰ ধন্যবাদখিনি নজনা কথা গম পালোঁ আৰু ভিডিঅ'টো এইখিনিতে সামৰিছোঁ যদি ভিডিঅ'টো চাই ভাল পাইছে আপোনালোকে লাইক কৰিব কমেণ্ট কৰিব আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি থৈ দিব ধন্যবাদ জয় আহোম